Anglong নমস্কাৰ কাৰম তো আজি আপোনালোকৰ কাৰণে দেৱজিৎ মালাং মিক্সাৰ লৈ আহিছে এটা নতুন ভিডিঅ' মানে আপোনালোকৰ কাৰণে চিনেমেটিক ভিডিঅ' তো বঢ়িয়া নজাৰা বঢ়িয়া প্ৰাকৃতিক সৌন্দৰ্য একদম চাই যাব আপোনালোকে এই শ্বিলং যোৱা ৰুট ৱেষ্ট কাৰ্বি আংলং হৈ শ্বিলং যোৱা ৰুট তো চাই থাকক শেষলৈকে চলো তো বন্ধুসকল এয়া হৈছে জাষ্ট চিনেমেটিক ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু এই ৰাস্তাটি যায় শ্বিলং আৰু আমি শ্বিলঙলৈকে যোৱা নাই তথাপিও আধা ৰাস্তালৈকে গৈছোঁ উমলাবেৰ মচালডেং এইবিলাক হৈ পেলাই জাষ্ট ঘূৰি আহিম লোকেশ্যনটো চাব গৈ আছোঁ চ' চলো চাই থাকিব শেষলৈকে তো বন্ধুসকল আৰু এটা ধামাকা কথা মানে কি বহুতো ধৰণৰ চাবলগীয়া জেগাবিলাক আছে ঠাইবিলাক আছে তো এটা হৈছে মা মনোকামনা মন্দিৰত যদি আপোনালোকে আহে আপোনাৰ মনৰ কামনা পূৰ্ণ হ'ব বুলি বিশ্বাস আছে তো আপোনালোকে আহক আৰু আছে খিল টিং টিং টাং টাং বুলি এটা অচ দিয়ে চ' এইটো চাবলগীয়া জেগা আছে আৰু উমৰুখুটিত আপোনালোকে চাবলৈ পাব অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ এই 3 মাহত চাগে চাইবেৰিয়াৰ পৰা চৰাই আহে এই চৰাইটো জিৰণি লৈ পেলাই চাইবেৰিয়ালৈকে যায় বুলি শুনিছোঁ তো এই চৰাইটোৰ নাম কি আছিলে মই পাহৰিছোঁ তো এইবিলাক ধুনীয়া জেগাবিলাক আপোনালোকে চাবলৈ পাব তো বন্ধুসকল এয়া হৈছে উম্মাদ ভিউ পইণ্ট চ' আজি কুঁৱলী থকাৰ কাৰণে ভিউবিলাক ভালকৈ দেখা নাপায় চ' ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবৰ কাৰণে এইটো একদম নাপাহৰিবই আপোনালোকে আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই বেলেগ নতুন এটা ভিডিঅ'ত